ঠান্ডা হওয়ার পিছত এনেক সিসার বয়াম এটা ভরাই ললো আর আপনাদের ইচ্ছা গলে এটক অকান তেল কমকেও দিব পারে কিন্তু মানে তেল অকান বেশিকে দিছো এটক কমকে দিলেও খাই সাদে লাগে আর এটা কথা মানে বেলেগ আচার বনালে আমি কমসে কম পাঁচ ছয় দিন মূর পিছতহে খাব পারো কিন্তু এই আচারবিধ মানে বনার দিনাখনের খাব পারি আর রদতো দিয়ার কোনো প্রয়োজন নাই রদত নিদিয়াক এই আচারবিধ খাব পারি খুব টেস্টি হয়। হেল্ল' এভরিওয়ান, গুড মর্নিং। ৰিজুমণি কিচেন এণ্ড ব্লগ চেনেলৰ পৰা মই ৰিজুমণি আপোনালোক সকলোকে জনাইছোঁ স্বাগতম। আশা কৰিছোঁ সকলো ভালে কুশলে আছে আৰু বৰ্তমান মই ভালেই আছোঁ। এতিয়া ৰাতিপুৱা 9টামান বাজিছে, মই মানে ৰাতিপুৱাৰ কামখিনি কৰি আজৰি হ'লোঁ। গধুনো স্কুল গ'ল, মানে ৰাতিপুৱা খোৱা লোৱা হৈ গ'ল। আজি ভাবিছোঁ মই এটা আচাৰৰ ৰেচিপি আপোনালোকৰ আগত দিওঁ, যিহেতু মই আচাৰ মাজে মাজে বনাই থাকোঁ কিন্তু আজিলৈকে ৰেচিপি দিয়া হোৱা নাই। আজি ভাবিলোঁ ৰেচিপিটো দিওঁ। আৰু ইয়াতে গুৱাহাটীত মানে বহুত বেছি গৰম, দেখিছেনে? মই ৰাতিপুৱাই মানে গা চা ধুই আহিছোঁ যদিও এতিয়া মোৰ ঘামি ফুৰা অৱস্থা নাইকিয়া হৈছে, মানে বহুতেই গৰম, মানে থাকিব পৰা নাই। আৰু মানে দুপৰীয়া টাইমতটো আৰু বেছিয়ে গৰম হ'ব, মানে 12টা 1টামান বজাত আৰু বেছি গৰম হ'ব। সেইটো কাৰণে ভাবিছোঁ মই এতিয়াই ধামধুম এই আচাৰটো বনাই লওঁ। আৰু এতিয়া বনাওঁ যিহেতু ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ আগতো মই শ্বেয়াৰ কৰোঁ। আৰু একদম সহজ হয় আৰু বেছি টাইমো নালাগে, মাত্ৰ 5 মিনিটতে এই আচাৰটো বনাব পাৰি। আৰু ৰদতো দিব নালাগে, ৰদত নিদিয়াকৈ আচাৰটো বনাব পাৰি। আৰু মই আজি আপোনালোকৰ আগত দেখুৱাম বনাই ভূত জলকীয়াৰ আচাৰ। মাত্ৰ কেইবিধমান বস্তুৰে মই আপোনালোকৰ আগত আজি দেখুৱাম ভূত জলকীয়াৰ আচাৰ। আৰু কেনেকৈ বনাম, কি কৰিম, কি কি বস্তু মই এড কৰিম, সকলোখিনি আপোনালোকক দেখুৱাই যাম, জনাই যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। ফলকচোন তাতে এতিয়া ৰেচিপিৰ মাজলৈ আগবাঢ়ি যাওঁ। এই ৰেচিপিটোৰ কাৰণে মেইনলি লাগিব ভূত জলকীয়া। এয়া মই ভূত জলকীয়া লৈ লৈছোঁ, 18-19টা 20টামান আছে চাগে, মই হিচাপ কৰি লোৱা নাই। নিজৰ জোখমতে ল'ব যিমানখিনি বনাব বিচাৰে। আৰু তাৰ জোখেৰে লৈছোঁ মই ডাঙৰ চামুচেৰে 1 চামুচ জিৰা আৰু 1/2 চামুচ পাঁচফোৰণ। আৰু লৈছোঁ মই নহৰু অলপ, নহৰু ডাঙৰ চামুচেৰে 2 চামুচমান হ'ব চাগে। আৰু এফালে লৈছোঁ মই সৰিয়হ অলপ বেছিকৈ লৈছোঁ, সৰিয়হ 3 চামুচমান লৈছোঁ। এইখিনিয়ে বস্তু লাগিব। আৰু লাগিব মিঠাতেল। এতিয়া মই জলকীয়া আৰু নহৰুখিনি অলপ মিহি মিহিকৈ কাটি লওঁ। এয়া মই ভূত জলকীয়াখিনি এতিয়া কাটি লওঁ। এনেকৈ মই বেছি মিহি নকৰোঁ, এটাৰ মই 3 টুকুৰামান কৰি এনেকৈ গোটেইখিনি মই এনেকৈ কাটি ল'ম। এনেকৈ এইখিনি মই এনেকৈ কাটি ল'লোঁ, এইখিনি হৈ গ'ল। এতিয়া এই নহৰুখিনিও মই এনেকৈ মিহি মিহিকৈ এনেকৈ কাটি ল'ম। সৰুকেইটা নাকাটিলে হ'ব বাৰু, কিন্তু যিকেইটা ডাঙৰ ডাঙৰ আছে সেইকেইটা মই এনেকৈ কাটি ল'ম। এইখিনি মই এইখিনি এনেকৈ মিহি মিহিকৈ কাটি ল'লোঁ। এনেকৈ কৰিব লাগে, ইয়াতকৈ বেছি মিহি কৰিব নালাগে। আৰু এইখিনি মোৰ হৈ গ'ল। নহৰু আৰু জলকীয়া মই এনেকৈ কাটি ল'লোঁ, কিন্তু এতিয়াও হোৱা নাই। মানে কাটি অকল মই নবনাওঁ, মানে কেনেকৈ বনাওঁ চাই থাকক, দেখুৱাই থাকিম মই। সেইফালে মই কেৰাহী এখন গেছত গৰম হ'ব দিছোঁ, অলৰেডি গৰম হৈ গ'ল। ইয়াতে এতিয়া দিম মই পাঁচফোৰণকেইটা যিহেতু অলপ টাইম লাগিব ভাজ খাওঁতে, সেইকেইটাই মই ফাৰ্ষ্ট দি লৈছোঁ। পাঁচফোৰণটো একদম বেছি নিদিব, বেছি দিলে তিতা লাগিব। মই জুইটো অলপ কমাই দিছোঁ। পাঁচফোৰণকেইটা ফুটিব লোৱাত মই ইয়াতে দিছোঁ জিৰাখিনি, এইখিনি ভালদৰে লৰাই দিছোঁ। এইখিনি ভাজ খাই গ'ল। এতিয়া ইয়াতে দিম মই সৰিয়হখিনি, সৰুখিনি একেবাৰে লাষ্টত দিছোঁ। এইখিনি এনেকৈ ভাজিম মানে ফুটি উঠালৈকে। এই সৰিয়হকেইটা মোৰ অলপ অলপ ফুটিব লৈছে, এতিয়া মই আৰু অকণমান ভাজোঁ। মই এতিয়া ঢাকনিখন লগাই দিওঁ, নহ'লে গোটেই পুতি সিঁচৰিত হৈ যাব চাৰিওপিনে। এনেকৈ এনেকৈ অকণমান টাইম ভাজোঁ, জুইটো অকণমান এতিয়া বঢ়াই দিম। এইখিনি ফুটা বন্ধ হৈছে আৰু মই এতিয়া গেছটো অফ কৰি দিলোঁ। অফ কৰি দি এইখিনি মই এতিয়া ঠাণ্ডা হ'ব দিম।
এখিনি মই মিক্সি জাৰ এটা দি দিলোঁ এখিনি অলপ ঠাণ্ডা হৈছে একেবাৰে ঠাণ্ডা কৰিব নালাগে অলপ অলপ গৰম হৈ থাকোঁতে এখিনি পেষ্ট বনাই ল'ব লাগিব এখিনি এতিয়া মই গুড়ি কৰি লওঁ এইখিনি মোৰ গুড়ি হৈ গ'ল এনেকুৱা হ'ব লাগিব গুড়িটো একদম মিহিও নহয় এনেকুৱা এইখিনি এতিয়া মই এখন প্লেটত উলিয়াই লওঁ এইখিনি উলিয়াই থ'লোঁ এতিয়া সেই একেটা মিক্সি জাৰতে মই জলকীয়াখিনি অকণমান পেষ্ট বনাই ল'ম চাই থাকক মই কেনেকৈ পেষ্ট বনাম মানে একদম গুড়ি কৰিব নালাগে একদম জলকীয়া পূৰা গোন্ধ ওলাইছে কিন্তু সাৱধানে কৰিব লাগিব নহ'লে গোটেই মুখে চুখে পুৰি যাব এইখিনি হৈ গৈছে পূৰা জ্বলা জ্বলা গোন্ধ ওলোৱাৰ লগে লগে এনেকুৱা কৰিব লাগিব এয়া জলকীয়াখিনি মই পিচি ল'লোঁ এনেকুৱা কৰিব লাগিব একদম মিহিও নহয় একো গোটাও নহয় এইখিনি মই এতিয়া উলিয়াই লওঁ একদম জ্বলা মুখে মোৰ পূৰা তাৰ গেছটোৱে পূৰা মুখে চুখে ধৰিছে সাৱধানকৈ কৰিব লাগিব জলকীয়াখিনি মোৰ পিচি হৈ গ'ল দেখিছেনে এনেকুৱা কৰিছোঁ ইমানখিনি আছিল কিন্তু অকণমানি হৈ গ'ল কিন্তু অকণমানি হ'লেও ইয়াৰ জ্বলাটো যে কিমান বেছি আৰু এফালে মই এখন কেৰাহী আৰু বহাই দিলোঁ গেছত দি ইয়াতে দিম তাতে মই মিঠাতেল তেল অকণমান বেছিকৈ দিব লাগিব যিহেতু আচাৰ তেল লাগে আৰু মই একেবাৰে দিম পিছত নিদিওঁ আৰু তেলখিনি গৰম হৈছে এতিয়া তাতে মই দিম কাটি ৰখা নহৰুখিনি নহৰুখিনি দিয়াৰ পিছত মই এক মিনিটমান ভাজি ল'ম বেছি নহয় এক মিনিট ভাজিলে হৈ যাব কিন্তু জুইটো কমতে ৰাখিব নহ'লে বেছি জুই দিলে পুৰি যাব কিন্তু পুৰিব নালাগে একদম কম জুইত এক মিনিটমান ভাজিলে হৈ গ'ল এইখিনি এক মিনিট ভাজি হৈ গ'ল কালাৰটো অকণমান এনেকুৱা চেঞ্জ হৈছে এতিয়া ইয়াতে দিম মই গুড়ি কৰি ৰখা মচলাখিনি আৰু দিম জোখমতে নিমখ যি মচলাখিনি অলৰেডি ভাজাই আছে মই এতিয়া গেছটো অফ কৰি দিম গেছটো অফ কৰি দিয়াৰ পিছতেই মই তেলখিনি গৰম হৈ থাকোঁতে জলকীয়াখিনি দি দিম দি এইখিনি ভালদৰে মিক্স কৰি দিম মচলা আৰু জলকীয়াখিনি দি মই গেছটো অফ কৰি দি তলত নমাই ল'লোঁ এতিয়া এইখিনি এনেকৈ ভালকৈ লৰাই দিম আপোনালোকে হয়তো জলকীয়া গোটাকে দিবা এনেকৈ কাটি কাটি বনাই আচাৰ বনাইছে কিন্তু এনেকৈ এবাৰ এনেকৈ পেষ্ট কৰি মানে জলকীয়াখিনি পেষ্ট বনাই তেনেকৈ এবাৰ আচাৰ বনাই খাই চাবচোন আৰু এই আচাৰ বহুত দিনলৈকে থাকে আৰু ৰ'দতো দিব নালাগে এতিয়া ইয়াতে দিম মই নেমু ৰস এতিয়া মই নেমু ৰস লৈছোঁ ইচ্ছা কৰিলে ভিনেগাৰো দিব পাৰে মই নেমু ৰসহে দিছোঁ যিহেতু আছে এতিয়া এইখিনি এনেকৈ ভালদৰে লৰাই দিম এয়া এইখিনি ভূত জলকীয়াৰ আচাৰ এয়া মোৰ হৈ গ'ল এইখিনি ঠাণ্ডা হোৱাৰ পিছত চিচাৰ বৈয়ামত ভৰাই বহুত দিনলৈকে এনেকৈ খাব পাৰি বেয়া নহয় মানে ৰ'দত নিদিলেও এইখিনি হৈ যায় এতিয়া মই ৰ'দত নিদিয়াকৈ এইখিনি বনালোঁ আৰু এয়া মোৰ ৰ'দত নিদিয়াকৈ মাত্ৰ 5 মিনিটতে বনোৱা ভূত জলকীয়া আচাৰ ৰেডি আপোনালোকে কেনেকুৱা পালে জনাব আৰু এনেকৈ বনাই এবাৰ খাবচোন খুব ভাল লাগে আৰু বহুত দিনলৈকে এনেকৈ ৰাখিব পাৰি মানে অকণমান অকণমান ভাতৰ লগত ল'লে হৈ যায় যিহেতু বহুত জ্বলা হয় আৰু মোৰ ৰেচিপিটো যদি চাই আপোনালোকে ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া আহিবলৈকে প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব এয়া মোৰ ভূত জলকীয়া আচাৰ আজিলৈ তেন্তে আহিছোঁ নতুন এটা ৰেচিপি বা ব্লগ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই ৰিজুমণি আপোনালোক সকলোকে বাই বাই